এবছৰতে তিনিবাৰ ডোপ টেষ্টৰ সন্মুখীন ৰবীন্দ্ৰ জাদেজা। 2021-22 বৰ্ষত নাডাৰ নজৰত আছিল ৰোহিত শৰ্মা। চলিত বৰ্ষৰ প্ৰথম 5 মাহত পুৰুষ আৰু মহিলাসহ নমুনা সংগ্ৰহ 58টা। সাধাৰণতে নিষিদ্ধ দ্ৰব্য ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত অন্যান্য খেলৰ তুলনাত ক্ৰিকেটাৰসকলৰ বিৰুদ্ধে অভিযোগ শুনা নাযায়। কিন্তু এই দিশটো চোৱা চিতা কৰা সংস্থাই ক্ৰিকেটাৰসকলকো কোনোধৰণে ৰেহাই দিয়া নাই। সম্প্ৰতি ভাৰতীয় ক্ৰিকেটাৰৰ ভিতৰত সৰ্বাধিক ডোপ টেষ্টৰ সন্মুখীন হৈছে তাৰকা অলৰাউণ্ডাৰ ৰবীন্দ্ৰ জাদেজা। চলিত বৰ্ষৰ জানুৱাৰীৰ পৰা মে'ৰ ভিতৰত খেলুৱৈজন 3বাৰ ডোপ টেষ্টৰ সন্মুখীন হৈছে। ৰাষ্ট্ৰীয় ডোপ নিবাৰক সংস্থা চমুকৈ নাডাৰ তথ্য অনুসৰি এই সময়ছোৱাত সঘনে ডোপ পৰীক্ষাৰ সন্মুখীন হোৱা জাদেজা আটাইতকৈ বেছি নিৰীক্ষণত থকা খেলুৱৈ হিচাপে পৰিগণিত হৈছে। চলিত বৰ্ষৰ প্ৰথম 5 মাহত পুৰুষ আৰু মহিলাসহ মুঠ 55জন ক্ৰিকেটাৰ ডোপ টেষ্টৰ সন্মুখীন হৈছে। নমুনা সংগ্ৰহ কৰা হৈছে মুঠ 58টা। যোৱা 2 বছৰতকৈ এইবছৰ ক্ৰিকেটাৰৰ নমুনা সংগ্ৰহৰ সংখ্যা বছৰটোৰ শেষৰ ফালে অধিক বৃদ্ধি পাব। নাডাৰ তথ্য অনুসৰি 2021 আৰু 2022 চনত ক্ৰিকেটাৰৰ ক্ৰমে 54 আৰু 60টা নমুনা সংগ্ৰহ কৰা হৈছিল। চলিত বৰ্ষৰ প্ৰথম 5 মাহত ভাৰতীয় দলৰ অধিনায়ক ৰোহিত শৰ্মা আৰু তাৰকা বেটাৰ বিৰাট কোহলিৰ ডোপ টেষ্ট কৰা হোৱা নাই। এপ্ৰিলত প্ৰতিযোগিতাৰ পৰা বাহিৰত থকাৰ সময়ত হাৰ্দিক পাণ্ডিয়াৰ প্ৰস্ৰাৱৰ নমুনা সংগ্ৰহ কৰা হৈছিল। 2021 আৰু 2022 চনত ভাৰতৰ সৰ্বাধিক ডোপ টেষ্টৰ সন্মুখীন হোৱা ক্ৰিকেটাৰ আছিল ৰোহিত শৰ্মা। তেওঁ উভয় বৰ্ষত 3বাৰকৈ ডোপ টেষ্টৰ সন্মুখীন হৈছিল। 2021 আৰু 2022 চনতো কোহলিৰ ডোপ পৰীক্ষা হোৱা নাছিল। চলিত বৰ্ষৰ প্ৰথম 5 মাহত 2গৰাকী মহিলা ক্ৰিকেটাৰৰহে ডোপ পৰীক্ষা হৈছে। তেওঁলোক হ'ল ভাৰতীয় মহিলা ক্ৰিকেট দলৰ অধিনায়ক হৰমনপ্ৰীত কৌৰ আৰু উপ অধিনায়ক স্মৃতি মান্ধানা। নিউজ ডেস্ক রিপোর্ট অলিম্পিয়া স্পোর্টস।